উদালগুৰি জিলাৰ ঝিলিকাপাৰা গাঁৱৰ নিৰল দাস নামৰ একমাত্ৰ পুত্ৰ সন্তান কৰ্কট ৰোগত আক্ৰান্ত। 2019 চনৰ পৰা কৰ্কট ৰোগত আক্ৰান্ত পুত্ৰক চিকিৎসাৰ বাবে নিৰল দাসে মাটি সম্পত্তি সকলো বিক্ৰী কৰিলে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰি সৰ্বস্ব শেষ কৰিলে। পুত্ৰৰ জীৱন ৰক্ষা কৰিবলৈ বিধায়ক মহেশ্বৰ বড়োক বহুদিন সহায় বিচাৰিলে যদিও নিৰাশ কৰিলে পৰিয়ালটোক। কিন্তু মংগলদৈৰ বিধায়ক গুৰুজ্যোতি দাসে 10,000 টকা দি পৰিয়ালটোক সহায় কৰিছে যদিও এতিয়া ৰাইজৰ সহায় বিচাৰিছে দুৰ্ভগীয়া পিতৃয়ে। ৰিপুণ জয়নাথৰ প্ৰতিবেদন আগবঢ়াইছো। নিৰল দাসৰ ঘৰত আৰু এই নিৰল দাস এই দৰিদ্ৰ পৰিয়ালটোৰ একমাত্ৰ সন্তান অসীম দাস সপ্তম শ্ৰেণীত পঢ়ে আৰু সেই অসীম দাস 2019 চনৰ পৰাই কেঞ্চাৰ ৰোগত আক্ৰান্ত আৰু মোৰ কেমেৰা সহযোগে দেখুৱাব। আচলতে এই পৰিয়ালটোৰ মাটিৰ পৰা আৰম্ভ কৰি যিখিনি একমাত্ৰ খেতি মাটি আছিলে খেতি মাটিৰ পৰা সৰ্বোচ্চ বিক্ৰী কৰি আচলতে তেওঁৰ এতিয়া খেতি মাটিটো আছে, তাৰ বাহিৰে তেওঁ একো নাই। অকল এই যি হীৰা আচলতে তেওঁ পেচাত যি ফেটুৱা বা মাটিৰ বাচন তেওঁ বনায় আৰু সেই মাটিৰ বাচন বনাই আচলতে তেওঁ জীৱন জীৱিকা তেওঁ চলাই আছিলে। তাৰপিছতে কিন্তু এই দুৰ্যোগটো তেওঁৰ জীৱনলৈ নামি আহিলে। তাৰপিছতেই পৰিয়ালটো যিখিনি অৱশিষ্ট মাটি আছিলে সেই মাটিখিনি বিক্ৰী কৰিলে। এতিয়া তেওঁ অকল বাকী আছে তেওঁৰ ফেটি মাটিটো উচন হ'বলৈ। গতিকে মোৰ কেমেৰাৰ সহযোগে দেখুৱাই আছে, মই নিৰল দাসৰ পৰা মই কিছু জানিবলৈ চেষ্টা কৰিম। যিহেতু এই সময়ত আপোনাক কেনেকুৱা লাগিছে বা কি কৈছে আমি সেইটো সুধিব নাযাওঁ, কিন্তু আপুনি কেনেদৰে আচলতে এই ল'ৰাটোক ট্ৰিটমেণ্ট চিকিৎসা কৰি আছে সেই কথাটো মই জানিব বিচাৰিছোঁ আপোনাৰ পৰা। যেতিয়া বাবুটোৰ এটা সৰু ডুবুৰা হ'ল, ডুবুৰাটো খন্তেক মঙলৈ লৈ গ'লোঁ। মঙলৈৰ পৰা লিখি দিলে গুৱাহাটী জি এম চিক লেগি, গুৱাহাটী জি এম চিক লৈ যায় দেখাবলৈ তেওঁলোকে ক'লে কেঞ্চাৰ হোৱা বুলি। কেঞ্চাৰ বুলি কওঁতে সকলো বেছিখিনি টেষ্ট দেখালোঁ, লাষ্ট পৰীক্ষাটো কৰিব পৰা নাই। এতিয়া পইচা বহুত লাগে, গতিকে এতিয়া ছাৰক কৈছোঁ, অসমৰ মুখ্যমন্ত্ৰী ছাৰকো কৈছোঁ আৰু স্বাস্থ্য বিভাগৰ হেমন্ত বিশ্ব ছাৰকো কৈছোঁ যাতে এই ল'ৰাটোক চিকিৎসা কৰি তেওঁলোকে আগবঢ়াই লৈ যায়, সেয়ে মোৰ প্ৰাৰ্থনা। কি ক'ব আপুনি মাতৃ হিচাপে কিদৰে আচলতে তাকে আপুনি আইল বাচন? মই এতিয়া এই বাচনখিনি বনাওঁ, মানুহৰ ঘৰতো কাম কৰোঁ, আৰু য'তে যি পাওঁ তাকে কৰোঁ। কৰি পেলাই দুবেলা দুমুঠি কিবা কৰি তাক খুৱাই আছোঁ। আৰ্থিকমান কৰিব পৰা এতিয়া ক্ষমতা আৰু নাই। যিখিনি মানুহে সহায় কৰিছিল সেইখিনিৰে খুজি মাগি তাক ট্ৰিটমেণ্ট কৰিলোঁ বাৰু, লাষ্ট ট্ৰিটমেণ্ট কৰিব পৰা নাই। এতিয়া যিটো ডাঙৰ পৰীক্ষা আছে সেইটোকে কৰিব পৰা নাই, কাৰণ পইচা পাতি হাতত নাই কাৰণে আমি আৰু হাত সাৱতি মনত দুখ লৈ ল'ৰাটোলৈ সেনেকৈ আমি চাই আছোঁ আৰু ঘৰতে। আমাৰ বিধায়ক আছে মহেশ্বৰ বড়ো, তেওঁ সহায় কৰিছে? তেওঁ সহায় কৰা নাই, তেওঁৰ ওচৰত গ'লোঁ কিন্তু তেওঁ একো কাম খাৰে নিদিলে, নিদিলে নকৰিলে, একো সহায় কৰা নাই তেওঁ। কিমান দিন গৈছিলে তেওঁৰ ওচৰত? দুদিন গৈছে, দেউতাক গৈছে, কিন্তু তেওঁ কোনো সহায় নকৰিলে। আমাৰ মংগলদৈৰ ছাৰ গুৰুজ্যোতি ছাৰে কিন্তু আমাৰ সমষ্টিত নহয় তেখেত, নহ'লেও তেখেতে বহুখিনি মোক সহায় কৰিছে। 10,000 টকাতে তেওঁ ল'ৰাটোৰ নামত দিছে, ট্ৰিটমেণ্টৰ নামত, সেইখিনিৰ কাৰণে তেওঁক বহুত বহুত ধন্যবাদ। হয়, এয়ে হৈছে এই দুৰ্ভগীয়া পৰিয়ালটোৰ তেওঁলোকৰ আৰ্তনাদ বুলি ক'ব লাগিব এক কথাত ক'ব গ'লে। যিহেতু এইটো কলাগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত এই জিলিকাপাৰ গাঁওখন পৰে আৰু বিধায়কজনক বহুবাৰ আবেদন নিবেদন কৰিছিলে, তেওঁ কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে, সহায়ৰ হাত আগ নবঢ়ালে। এই ক্ষেত্ৰত মহানুভৱতা যি দেখুৱালে মঙলৈ সমষ্টিৰ বিধায়ক গুৰুজ্যোতি দাসে, তেওঁৰ যিহেতু এই সমষ্টিটো নপৰে যদিও বা তেওঁৰ এই তেওঁৰ দায়িত্ব নাই যদিও, আচলতে তেওঁ মঙলৈ সমষ্টিৰ বিধায়ক হৈ কিন্তু এই পৰিয়ালটোলৈ 10,000 টকাৰ সাহাৰ্য তেওঁ নিজাববীয়াকৈ দিছিলে। তাৰপিছত কিন্তু সেই 10,000 টকাৰে তেওঁলোকে কিছু আগবাঢ়িলে আৰু মহেশ্বৰ বড়ো যিহেতু এই সমষ্টিৰ বিধায়ক, সেই বিধায়কজনে কোনো গুৰুত্ব প্ৰদান নকৰিলে। গতিকে এই পৰিয়ালটোক যাতে অসম চৰকাৰৰ যি স্বাস্থ্যমন্ত্ৰী আছে, স্বাস্থ্যমন্ত্ৰীয়ে বা যিসকল লোকে নিউজ 18ৰ এই যেতিয়া আমাৰ এই অনুষ্ঠানটো চাই আছে বা এই বাতৰিটো চাই আছে, সেই তেওঁলোকে যাতে সহায় সহযোগ অলপ কৰক, কৰি পেলাই যাতে এই পৰিয়ালটোৰ লগতে এই সপ্তম শ্ৰেণীৰ ছাত্ৰ এই ছাত্ৰজনক সহায় কৰক, তাকে আমি কামনা কৰিছোঁ।